খুলিলে এইখন আহিব স্ক্রিন। তাত ইয়াতে আমাৰ এইখন স্ক্রিন যেতিয়া খোলা যাব, তাত আমি এতিয়া আমাৰ ইম্পোর্ট কৰিব লাগে ভিডিও বা ইমেজ, আমি সব লগ লগাই বা অডিও লগ লগাই আমি এটা ফুল মানে ফাইনাল ভিডিও এটা আমি ক্রিয়েট কৰিব পাৰো। ইয়াতে ধৰক আপোনাৰ এটা ভিডিও আপুনি বনাইছে কিনে মাষ্টাৰে হওক বা পাৱাৰ পইণ্টতে, জাষ্ট এতিয়া যে বিতুমণি মেমে যে ভিডিও এটা যে বনাই দেখালে, সেইটো ভিডিও যদি আমি ইয়াতে অডিও দিয়া নাই, অডিঅ'টো যদি বেলেগকে দিব বিচাৰো বা বেকগ্ৰাউণ্ড মিউজিক এটা দিব বিচাৰো, আমি ইয়াতে কৰিব পাৰোঁ। তাৰ কাৰণে আমাৰ এই স্ক্ৰীণখনত যে এই যে প্লাছ চিনটো আছে, বা ফাইলত গৈও আমি ইম্পৰ্ট কৰিব পাৰোঁ। তো যিকোনো এটা আমি কৰিলোঁ ইয়াতে। তাৰপিছত আপোনালোকে চিলেক্ট কৰিব কোনটো আপোনালোকে ভিডিঅ' আপোনালোকে এডিট কৰিব বিচাৰিছে, বা সেই ভিডিঅ'টোত আপোনালোকে ইমেজো দিব পাৰে। তো যি যি আপুনি দিব বিচাৰিছে ভিডিঅ'টো ক্ৰিয়েট কৰিবৰ কাৰণে, গোটেইখিনি কণ্টেণ্ট আপোনালোকে চিলেক্ট কৰি ইয়ালৈকে লৈ আহিব পাৰে, ড্ৰেগ এণ্ড ড্ৰপো কৰিব পাৰে। তো ইয়াতে আমি ভিডিঅ'টো আনি ল'লোঁ। চাপ'জ এতিয়া আমি এই ভিডিঅ'টো আমি চাম কেনেকে আমি চলিছে বা কেনেকুৱা হয়। আমি ইয়াৰ পৰা এই যে তলত যে ট্ৰেক কেইটা যে আছে, ইয়াতে বহুত কেইটা ট্ৰেক থাকে। তো ফাৰ্ষ্ট ট্ৰেকত আমি এইটো ড্ৰেগ এণ্ড ড্ৰপ কৰিলোঁ মাউচেদি। এতিয়া আমি এই ভিডিঅ'টো প্লে কৰি চাব পাৰোঁ। তাৰ কাৰণে এইখন প্ৰিভিউ পেনেল হয়, ইয়াতে আমি প্লে কৰিলোঁ। তো ইয়াতে আমাৰ চলিব। তাৰপিছত আমি ইয়াতে ধৰক ইমেজ এখন আনি দেখাই দিলোঁ, যিকোনো ইমেজ। এইখন ইমেজ আমি ষ্টাৰ্টিঙত দিব বিচাৰিছোঁ। তো এইটো আমি এনেকৈ টানি নিব পাৰোঁ ট্ৰেকত। এইটো আমি ড্ৰেগ এণ্ড ড্ৰপ ইয়াতে দিলোঁ। ইমেজখন কিমান টাইম চলিব আপুনি ইয়াতে চিলেক্ট কৰি এনেকৈ ডিউৰেশ্যনটো কমাই দিব পাৰে। তো ইমেজখনৰ পিছতে এতিয়া আমি ইমেজটো মানে আমাৰ এজ এ ভিডিঅ' আমাৰ ইয়াতে এড হৈ যাব। তো আমি এনেকৈ এতিয়া প্লে কৰি চাইছোঁ আমাৰ ইমেজখন কিমান টাইম, বা ইয়াতে আৰু ইমেজ দিব পাৰে বা টাইটেল দিব পাৰে ইয়াতে। তাৰপিছত মাজত দেখিছেনে গেপ হৈ আছে, তাৰমানে ইয়াতে প্লে হোৱা নাই, তাৰমানে একো নাই। তো আমি টানি ইয়াতে লগাই দিলোঁ। তো ইমেজ আৰু ভিডিঅ'টো আমি ইয়াতে মিক্স কৰিলোঁ। চ' ইমেজ আমি ভিডিঅ'ৰ লগত, আৰু চাপ'জ ইয়াতে আমাক কি লাগে লাষ্টৰ পাৰ্টখিনি আমাক নালাগে ভিডিঅ'ৰ, মানে অডিঅ' কাটিলোঁ ধৰক মাজৰ মাজৰ পৰ্চন আমাক নালাগে। তাৰ কাৰণে আমি কি কৰিম, এই যে কেচিখন আছে তলত টাইম লাইনত, তো সেইটো চিলেক্ট কৰিম। আনি আমাক যিখিনি পৰ্চন নালাগে ইয়াতে ইয়াতে জাষ্ট ক্লিক কৰি দিলোঁ। এতিয়া এইটো আমাৰ চেপাৰেট হৈ গ'ল। এগেইন আমাৰ এইটো ডিচিলেক্ট কৰিব লাগিব কেচিখন। তো এই পাৰ্টখিনি আমাৰ কাটি দিলোঁ। এতিয়া আমাক যদি এইখিনি নালাগে, ৰাইট ক্লিক কৰিম, ৰিমুভ ক্লিপ, ৰিমুভ কৰিলে এইটো নোহোৱা হৈ যাব। আৰু চাপ'জ আমাক এই ভিডিঅ'টোত এটা ধৰক ইউটিউবৰ পৰা আমি ডাউনলোড কৰিলোঁ এটা ভিডিঅ' পাৰ্ট, তাৰে আধা আমি এনেকৈ কাটি পেলাই আমাৰ নিজৰ ভিডিঅ'ত মিক্স কৰি দিব পাৰোঁ। ধৰক এইখিনি পৰ্চন ধৰক গছৰ এটা ধুনীয়া চিনাৰীৰ ভিডিঅ' আছে, সেইটো আমাৰ নিজৰ ভিডিঅ'ত এড কৰি দিম। তাৰ কাৰণে আমি সেইটো আমি ইউটিউবৰ পৰা, তাতেও কপিৰাইটৰ ইছ্যু আছে, তো চাই পেলাই আমাৰ লগা ভিডিঅ'খিনি আমি আমি ভিডিঅ'টো ডাউনলোড কৰি তাৰে হাফ পৰ্চন আমাৰ নিজৰ ভিডিঅ'ত ইয়াতে এড কৰি দিব পাৰোঁ। আৰু তাৰ কাৰণে যদি তাৰ বেকগ্ৰাউণ্ড মিউজিকটো আমি ৰিমুভ কৰিব বিচাৰিছোঁ, চাপ'জ সেই ইউটিউবৰ ভিডিঅ'ত যি বেকগ্ৰাউণ্ড মিউজিক দিয়া আছে বা তাৰ অডিঅ'টো আমি গুচাব লাগে, আমাৰ নিজৰ অডিঅ'টো আমি ইয়াতে এড কৰি দিব লাগে। তাৰ কাৰণে আমি কি কৰিম, চাপ'জ এইটো আমাৰ ইয়াৰে এটা অডিঅ' আছে অলৰেডি, তো তাৰ কাৰণে আমি কি কৰিম, চিলেক্ট কৰিলোঁ, ৰাইট ক্লিক কৰিছোঁ ভিডিঅ'টোত। তো ইয়াতে এটা অপশ্যন আছে চেপাৰেট অডিঅ', তো চেপাৰেট অডিঅ'ত ক্লিক কৰি চিংগল ক্লিপ, ইয়াতে আমি চিংগল ক্লিপ ফৰ অল চেনেল বুলি এটা অপশ্যন আহিব। আমি ইয়াতে আমি দেখিম যে আমাৰ অডিঅ'টো নেক্সট এটা ট্ৰেকত আহি গৈছে। তো এতিয়া এই মানে চেপাৰেট কৰি দিলোঁ আমাৰ এই ভিডিঅ'টোৰ পৰা, আমাৰ যিটো অডিঅ' ইয়াতে লাগি আছিলে সেই অডিঅ'টো আমি নেক্সট ট্ৰেকত গুচি আহিলোঁ, তাৰমানে ইয়াতে চেপাৰেট কৰি দিলোঁ। এতিয়া এই অডিঅ'টো আমি ইয়াৰ পৰা ডিলিট কৰি দিব পাৰোঁ, যেনেকৈ ৰাইট ক্লিক কৰি আমি ৰিমুভ, তো আমাৰ অডিঅ'টো ইয়াৰ পৰা নোহোৱাই গ'ল। এই ভিডিঅ'টো আমি এগেইন কৰি চাব পাৰোঁ যাতে ইয়াৰ অডিঅ'টো নাই। তো এইটো এটা এডভান্টেজ। এতিয়া আমাৰ নিজৰ ইয়াতে এই ফাইলত গৈ ইম্পৰ্ট কৰিব পাৰোঁ বা প্লাছ ইম্পৰ্ট কৰোঁ ইয়াতে, যিখিনি দিছিলোঁ ইয়াতে
বা নিজৰ অডিঅ' যি আপুনি দিব খুজিছে ইয়াতে ছিলেক্ট কৰি অপেন কৰিলোঁ। তো ইয়াতে এইখন হ'ল প্ৰজেক্ট ফাইল, যি যি ফাইলছ আমি ইয়াতে ইম্পৰ্ট কৰিছোঁ ইয়াতে শ্ব' কৰিব। তো এই অডিঅ'টো এতিয়া আমি যদি আমাৰ এই ভিডিঅ'টো জইন বা মিক্স কৰিব বিচাৰিছোঁ, এতিয়া আমি এইটো এগেইন ড্ৰেগ এণ্ড ড্ৰপ নেক্সট ট্ৰেকত আমি নিব লাগিব। তো ড্ৰেগ কৰিছোঁ মাউচেদি ইয়াতে নেক্সট ট্ৰেকত আমি ইয়াতে আনিলোঁ। এতিয়া আমি এই আমাৰ ভিডিঅ'টো এগেইন এইডাল হৈছে টাইম লাইনৰ কাৰচালে আমি য'ত নিম সেইখিনি মানে সেইখিনিহে ভিডিঅ' পৰ্চন আমাৰ ইয়াতে প্লে' হ'ব। এগেইন আমি প্লে' কৰি চাম ইয়াতে। এতিয়া প্লে' কৰি চাইছোঁ যে আমাৰ ইয়াতে এই বেকগ্ৰাউণ্ড মিউজিকটো আমাৰ এই ভিডিঅ'ৰ লগত আহি আছে, বা আমি যিটো অডিঅ' ইয়াতে ট্ৰেকত নেক্সট ট্ৰেকত দিছোঁ এইটো এইটো অডিঅ' আমাৰ এই ভিডিঅ'ৰ লগত চলি আছে। এতিয়া ইয়াতেও আমি অডাচিটিৰ নিচিনাই আমি ইয়াতে এডিট কৰিব পৰা অপশ্যন আছে। এতিয়া ধৰক এই আমাৰ ভিডিঅ'টো হৈছে সৰু ইয়ালৈকে আছে, কিন্তু আমাৰ অডিঅ' ট্ৰেকত চাব এইটো আমাৰ বহুত মানে পৰ্চনটো বহুত লম্বা হৈছে। তো আমাৰ ভিডিঅ'টো ইয়ালৈকে চলিব, কিন্তু তো আমাক এতিয়া এই পিছৰ পৰ্চনখিনি আমাৰ অডিঅ' আমি ৰিমুভ কৰিব লাগে। তো ৰিমুভ কৰিবৰ কাৰণে কেনেকৈ ডিলিট কৰিছিলোঁ, এগেইন আমি এই অপশ্যনটো টুলছত ৰেজৰ টুলছত যাম। ৰেজৰ টুলছ মানে এই কেচিখন, এই চিজত আমি ছিলেক্ট কৰিছোঁ, ধৰক এইখিনিৰ পৰা নালাগে। তো আমি ইয়াতে জাষ্ট ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিলে চাওকচোন এইটো আমাৰ একদম ছেপাৰেট হৈ গৈছে। এগেইন আমি এইটো ডিছিলেক্ট কৰিব লাগিব, নহ'লে এইটো সেইটোৱে কাম কৰি থাকিব। তো ৰেজৰ টুলটো আমি ডিছিলেক্ট কৰিলোঁ, ইয়াতে এগেইন ৰাইট ক্লিক কৰি আমি ৰিমুভ ক্লিপ, এই ক্লিপটো আমি ৰিমুভ কৰি দিব পাৰোঁ। তো ৰিমুভ কৰিলোঁ নালাগা পৰ্চনখিনি। এতিয়া আমাৰ এই বেকগ্ৰাউণ্ড মিউজিকটো যদি ভিডিঅ' অডিঅ'ৰ যদি আপুনি ভলিউমটো কমাব বিচাৰিছে, চাপ'জ বেলেগ এটা অডিঅ' আমাৰ যদি আৰু এটা অডিঅ' ইয়াতে মিক্স কৰিব বিচাৰে আপোনাৰ নিজৰ অডিঅ', এগেইন আমি ইয়াতে এড কৰি দিব পাৰোঁ। এইটো আমি নেক্সট নেক্সট ট্ৰেকত দি দিলোঁ। তো এতিয়া চাপ'জ এটা অডিঅ'ত আমাৰ বেকগ্ৰাউণ্ড মিউজিকটো সদায় ভলিউমটো কম লাগে, অডাচিটিত যেনেকৈ কৰিছিলোঁ ইয়াতে আমি হ'ব এইটোত আমি ছিলেক্ট কৰি পেলাই ইয়াতে ভলিউমত যাম। ভলিউমত গৈ পেলাই যদি এণ্টায়াৰ আমাৰ গোটেইখিনি ক্লিপতে লাগিব, চ' আমি এইটো ছিলেক্ট কৰিম। ইয়াতে লেভেল আছে, চাওক কিমান পাৰ্চেণ্ট আমি কমাব বিচাৰিছোঁ ভলিউমৰ। ইয়াতে আৰু বেলেগ অপশ্যনো আছে, এইবোৰ আপোনালোকে চালে গম পাব, ফেড ইন ফেড আউট এইবোৰ আপোনালোকে জানেই, বেলেগ ভিডিঅ' এডিটিং ছফ্টৱেৰত অলৰেডি ইউজ কৰিছে। এতিয়া লেভেলটো যিমান কমাব তো সিমানে সেই অডিঅ'ৰ চাউণ্ডটো কম আহিব। আমি 20% কৰি দিলোঁ, আৰু প্লে' কৰি চাব, এয়া অডিঅ'টো আমাৰ চাউণ্ডটো কমি গ'ল, আৰু নিজৰ অডিঅ'টো আপোনালোকে ইয়াতে পাই যাব। বা অডিঅ'টো আপোনালোকে অডাচিটিটো কৰিব পাৰে, ইয়াতে খালি ভিডিঅ' ট্ৰিমিং নালাগা পৰ্চনখিনি বা বেলেগ বেলেগ ইমেজ এড কৰি ভিডিঅ'ত আমি এড কৰি পেলাই বা অডিঅ' মিক্স কৰি পেলাই আমি এটা ধুনীয়া এটা আমাৰ ভিডিঅ' এটা আউটপুট হিচাপে আমি উলিয়াব পাৰোঁ অপেন শ্বটত। এতিয়া আমাৰ হৈ গ'ল, ধৰক গোটেইখিনি আমাৰ এডিটিং হৈ গ'ল, লাষ্টত আমি কি কৰিম, এইটো আমাৰ এক্সপৰ্ট কৰিব লাগে। এক্সপৰ্ট কৰাটো এই যে ৰেড ৰেড চিনটো যে আছে ওপৰত ফাইলৰ তলত, ইয়াতে আমি ক্লিক কৰিম। তো এইখন আহিব আমাৰ ফাইল নেমত, যিকোনো যি যি ফাইলৰ নেম দিব বিচাৰিছে ফাইল নেম দিব, বা ইয়াতে MP4 হৈছে আমাৰ ভিডিঅ'ৰ ফাইল ফৰ্মেটটো, বা কোৱালিটি চাই ল'ব আপোনালোকে কোৱালিটি হাই আছে মিডিয়াম আছে ল' আছে। হাই হ'লে আমাৰ কেতিয়াবা বহুত বেছি হৈ যায়, HD হৈ যায়, মিডিয়ামো কৰি ল'ব পাৰে। তো ইয়াতে যেতিয়া আমি এক্সপৰ্ট ভিডিঅ'ত আমি ক্লিক কৰিম, তো আমাৰ ভিডিঅ'টো এক্সপৰ্ট হৈ যাব। তো যেনেকৈ আমি এডিট কৰিছোঁ সেনেকৈ আমাৰ যিটো বিচাৰিছোঁ সেনেকৈ আমি ইয়াতে ট্ৰিমিং কৰি বা নতুন এটা আমি ভিডিঅ' বনাব পাৰোঁ। বহুত বেছি বেলেগ বেলেগ আৰু আছে ফিচাৰ্ছ, এইখিনি খালি বেছিকখিনিয়ে ক'লোঁ যিহেতু টাইম বহুত কম আছে আজি বা বহুতখিনি টাইম গুচি গ'ল আমাৰ। ইয়াতেও কিন্তু এনিমেশ্যনৰো মানে কাম আছে, বিচাৰোঁ এইবোৰ কৰিব পাৰোঁ, কিন্তু এইখিনি হ'ল বেছিকখিনি মই কৈছোঁ, বেছি টাইম নোলোৱাকৈ। তো হ'বনে এইখিনি নয়ন ছাৰ? হ'ব বাইদেউ, বহুত ধন্যবাদ। লগ দুয়োগৰাকী বাইদেউ আৰু আমাৰ লগত ৰোহিণী বাইদেউ আছে, বাইদেউকো ধন্যবাদ। বিতনী বাইদেউৰ নেটৱৰ্কটো বহুত প্ৰব্লেম হৈছিলে, বাইদেউ আকৌ খোজকাঢ়ি হেৰি গৈ হাইৱেৰ ওচৰত আৰু ওচৰত নেটৱৰ্ক পোৱাত গৈ আকৌ বহি কিনে তাৰ বাবে বাইদেউকো বহুত বহুত ধন্যবাদ। আৰু আপোনালোকৰ কিবা কুৱেৰি আৰু আপোনালোকে যদি ৰোৱা নাই, আমাৰ টাইমো বহুত হৈ গ'ল, অলৰেডি পাৰ্টিচিপেণ্টটো কমি আহিছে, এতিয়া মাত্ৰ 35 জন, 3.3 জনহে আছে।
এয়ার বুলি স্যার কিবা আছিলে মানে এয়ার বুলি কিবা লিখিছিলে ভিডিও হয় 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 এয়ার টু আছিলে এয়ার টু একচুয়ালি প্রসঙ্গ চৰা কৰা কথা আছিলে মই সিম্পল কেনে কৈ দিব পাৰিলে হয় কিন্তু আমাৰ যেটো টাইম টু খুবে অভাৱ মানে আমাৰ হেৰি হৈ গল আপোনালোকক মই এয়ার ওপৰত ভিডিও বনাই কিনে কেনে কি এয়ার টু ইউজ কৰিব পাৰি এটো আপোনালোকক দেখাই দিম ঠিক আছে পাৰে যদি আৰু এখন দেখাই দিও যতিমান হৈ গৈছে আৰু পাছে মান পাৰে যদি নন্সে দেখাই দিও এয়ার টু বাকি আপোনালোকলৈ শুভেচ্ছা থাকিল আপোনালোকে কন্টেন্ট খিনি পাই যাব আপোনালোকে তাৰ ওপৰত কাম কৰা ষ্টাৰ্ট কৰি দিব পাৰিব আৰু নেক্সট আপোনালোকে হেল্ল' ছাৰ মানে এই মানে কথা হৈছে কি ছাৰ গোটেইখিনি যিখিনি পালো প্ৰথমৰ পৰা শেষলৈকে আজিতো বাৰু শেষেই কিন্তু কিছুমান তাৰে যিটো আছে এইটোতো মোটামুটি ভালকে শিকিব লাগিলে কেইদিনমান লগা কথা কম্পিউটাৰৰ কোৰ্চ এটা ল'ব লগা নিচিনা হৈছে পিপিটিটো ছাৰ বুজি পাইছো বাইদেউ বৰ ধুনীয়াকে বুজাইছে কিন্তু কৰিব গ'লেতো ছাৰ প্ৰেক্টিকেলি কৰিব গ'লেতো এইটো মোটামুটি খুব কুইক মানে আমি যে ক্লাষ্টাৰত দিব পাৰিম ক্লাষ্টাৰ কাৰণে মোৰতো ছাৰ মনে নহয় মোৰ কথাটো কৈছো ছাৰ মই পাৰ্টিকুলাৰ মোৰ কথাটো কৈছো যে মই আমাৰ বিদ্যুৎ ছাৰে সেইদিনাখন বহুত ধুনীয়া এটা কথা কৈছিলে যে শিলো যদি ঘুঁতে ঘুঁতে হৈ যায় আমি ট্ৰাই কৰি কিনে কিয় নোৱাৰিম গতিকে নিশ্চয় আপোনালোকে ট্ৰাই কৰি থাকক চেষ্টা কৰি থাকক কৰি থাকোঁতে নিশ্চয় জনা হ'ব গতিকে এইখিনি কৈ আজি আমাৰ মিটিংখন ইয়াতে সমাপ্ত হোৱা বুলি ঘোষণা কৰিছো ধন্যবাদ।